মাইনুজানী দৰ্শকসকলক দিব বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ। ধিং এক্সপ্ৰেছ হিমা দাস আক্ৰান্ত কোভিডত। হিমাৰ দেহত দেখা দিছিল কোভিডৰ সামান্য লক্ষণ। প্ৰশিক্ষণৰ বাবে পাটিয়ালালৈ গৈছিল হিমা। 10 অক্টোবৰত পাটিয়ালাত উপস্থিত হৈছিল হিমা। মানুহজনী দৰ্শকসকলক পুনৰ ক'ব বিচাৰিছোঁ, ধিং এক্সপ্ৰেছ হিমা দাস আক্ৰান্ত কোভিডত। হিমাৰ দেহত দেখা দিছিল কোভিডৰ সামান্য লক্ষণ। প্ৰশিক্ষণৰ বাবে পাটিয়ালালৈ গৈছিল হিমা। 10 অক্টোবৰত পাটিয়ালাত উপস্থিত হৈছিল হিমা। মানুহজনী দৰ্শকসকলক দিব বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ। ধিং এক্সপ্ৰেছ হিমা দাস আক্ৰান্ত কোভিডত। হিমাৰ দেহত দেখা দিছিল কোভিডৰ সামান্য লক্ষণ। প্ৰশিক্ষণৰ বাবে পাটিয়ালালৈ গৈছিল হিমা। 10 অক্টোবৰত পাটিয়ালাত উপস্থিত হৈছিল হিমা। মানুহজনী দৰ্শকসকলক পুনৰ ক'ব বিচাৰিছোঁ, ধিং এক্সপ্ৰেছ হিমা দাস আক্ৰান্ত কোভিডত। হিমাৰ দেহত দেখা দিছিল কোভিডৰ সামান্য লক্ষণ। প্ৰশিক্ষণৰ বাবে পাটিয়ালালৈ গৈছিল হিমা। 10 অক্টোবৰত পাটিয়ালাত উপস্থিত হৈছিল হিমা।